নমস্কাৰ বন্ধুবান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। পিয়ন চকীদাৰৰ ভালেকেইটা পদ মুকলি হৈছে। যিখিনি পদ আহিছে তিনিখনকৈ কলেজৰ পৰা, তো কোনকেইখন কলেজৰ পৰা আহিছে এই ভেকেঞ্চি তথা কিদৰে আবেদন কৰিব লাগিব গোটেইখিনি ভিডিঅ'টোত কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো এক নম্বৰ এডভাৰ্টাইজমেণ্টটো কামৰূপ কলেজৰ ফালৰ পৰা আহিছে, আঠটা Grade-3 আৰু Grade-4ৰ পোষ্ট। তো Grade-4 যিকেইটা পোষ্ট সেইকেইটা পিয়ন চকীদাৰ হয়, Grade-3 কেইটা লাইব্ৰেৰী এছিষ্টেণ্ট, জুনিয়ৰ এছিষ্টেণ্ট, তেনেকুৱা ধৰণৰ পোষ্ট হ'ব। তো ইয়াতে যি Grade-3ৰ পোষ্ট আছে দুটা পোষ্টেই আছে, লাইব্ৰেৰী এছিষ্টেণ্টৰ এটা পোষ্ট আছে আৰু জুনিয়ৰ এছিষ্টেণ্টৰ এটা পোষ্ট আছে। আৰু এই দুটা পোষ্টৰ বাবে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেশ্যন, আৰ্টছ, ছায়েন্স, কমাৰ্চ তেনেকুৱা ধৰণৰ বেকগ্ৰাউণ্ডৰ পৰা গ্ৰেজুৱেশ্যন প্লাছ 3 মাহৰ কম্পিউটাৰ ডিপ্ল'মা আপোনালোকক লাগিব। আৰু ইয়াতে Grade-4ৰ 6টা পোষ্ট আছে আৰু এই 6টা পোষ্ট ভগাই দিছে পুনৰ Grade-4ৰ 2টা আৰু লেবৰেটৰী বিয়াৰৰ 4টা পোষ্ট। আৰু এইকেইটা পোষ্টৰ বাবে শিক্ষাগত অৰ্হতা মাথো 8 পাছ আৰু হায়েষ্ট কোৱালিফিকেশ্যনৰ কোনো কথা নাই। ইয়াত হায়েষ্ট কোৱালিফিকেশ্যনৰ কথা যদি থাকিলেহেঁতেন তেনেহ'লে এডভাৰ্টাইজমেণ্টত উল্লেখ কৰে। আৰু এই যিটো ভেকেঞ্চি, এই ভেকেঞ্চিটো হৈছে কামৰূপ কলেজৰ ফালৰ পৰা অহা আৰু এই ভেকেঞ্চিটোৰ কাৰণে বয়সৰ সময়সীমা ৰাখিছে 18 বছৰৰ পৰা 40 বছৰলৈকে। আৰু তাৰোপৰি এজ ৰিলেক্সেশ্যন থাকিব, OBCৰ বাবে 3 বছৰ, SC ST-ৰ বাবে 5 বছৰ। এপ্লাই কৰিবৰ বাবে ষ্টেণ্ডাৰ্ড ফৰ্ম লাগিব, যিখনৰ লিংক আমাৰ ৱেবছাইটত দি দিছোঁ। ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা allindiajobinfo.com আহিব, এপ্লিকেশ্যন ফৰ্ম বুলি এটা লিংক দিয়া আছে। তো ইয়াৰ পৰা আপোনালোকে এইখন ডাউনলোড কৰি ল'ব। আৰু ইয়াতে আপোনালোকক এপ্লাই কৰিবৰ কাৰণে 15 দিন সময় দিছে। 1 জানুৱাৰী 2023 অফিচিয়েল এডভাৰ্টাইজমেণ্ট মুকলি হৈছিলে, 15 জানুৱাৰীলৈকে আপোনালোকে সময় পাব এপ্লাই কৰিবৰ কাৰণে। কিন্তু ইয়াতে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। Grade-3 পদকেইটাৰ বাবে 500 টকা আৰু Grade-4 পোষ্টকেইটাৰ বাবে 300 টকা। তো যিসকল বন্ধু বান্ধৱী ইণ্টাৰেষ্টেড তেওঁলোকে অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্টটো চাই ল'ব আমাৰ ৱেবছাইটলৈকে আহি আৰু সেইমতে ধুনীয়াকৈ এপ্লাই কৰিব। 2 নম্বৰ এডভাৰ্টাইজমেণ্টো হৈছে, বা 2 নম্বৰ যিখন কলেজৰ পৰা এডভাৰ্টাইজমেণ্ট আহিছে সেয়া হৈছে কটন ইউনিভাৰ্চিটি। 10টা Grade-4 তথা মাল্টিটাস্কিঙৰ পোষ্ট মুকলি কৰি দিছে ইয়াতে। আৰু এইকেইটা পোষ্ট অকণমান কণ্টেক্সুৱেল টাইপ হয়। মাল্টিটাস্কিং এছিষ্টেণ্টৰ 4টা পোষ্ট আছে, যিকেইটাৰ কাৰণে দৰমহা 15,000কৈ ৰাখিছে। শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত কৈছে যে এই MTS বা মাল্টিটাস্কিং এছিষ্টেণ্টৰ ক্ষেত্ৰত মিনিমাম শিক্ষাগত অৰ্হতা গ্ৰেজুৱেশ্যন হ'ব লাগিব, যিকোনো গ্ৰেজুৱেশ্যন আৰু 6 মাহৰ কম্পিউটাৰ ডিপ্ল'মা থকাটো প্ৰয়োজন। আৰু Grade-4ৰ পোষ্ট আছে 6টা, 10,000কৈ মাহিলী দৰমহা ৰাখিছে। আৰু ইয়াৰ কাৰণে মিনিমাম কোৱালিফিকেশ্যন ৰাখিছে ক্লাছ টেন পাছ কৰিছে যদি আপোনালোকে এইকেইটা পোষ্টৰ বাবে এপ্লাই কৰিব পাৰিব। মাথো 6 মাহৰ বাবে এই চাকৰিটো বুলি কোৱা হৈছে। আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ লাষ্ট ডেট হৈছে 13 জানুৱাৰী 2023। তো এই এড্ৰেছটোলৈকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে পঠিয়াব লাগিব আপোনালোকৰ এপ্লিকেশ্যন। বা ইয়াতে এটা কথা কৈছে যে এই পদকেইটাৰ কাৰণে যিসকলে আবেদন কৰে তেওঁলোকে জাষ্ট ইণ্টাৰভিউ দিব লাগিব, অৰেল দিব লাগিব, আৰু সেই বিষয়ে অফিচিয়েল ৱেবছাইটত পিছত জনাব। আৰু এই টাইমটো দিছে জাষ্ট 10 বজাৰ পৰা হ'ব, যি তাৰিখত হয় সেইটো পিছত গম পোৱা যাব। ক'ত হ'ব সেইটো ইয়াতে কৈছে, এডমিনিষ্ট্ৰেটিভ ব্লক কটন ইউনিভাৰ্চিটি, MCB বিল্ডিং, পাণবজাৰ, Guwahati 1। আৰু ইয়াৰে যিখন এপ্লিকেশ্যন ফৰ্ম এইখনো একেই ষ্টেণ্ডাৰ্ড ফৰ্মেই হয়, অফিচিয়েল ফুল এডভাৰ্টাইজমেণ্ট আপোনালোকে ইয়াৰ পৰা চাব পাৰে। আৰু 3 নম্বৰ ভেকেঞ্চিটো হৈছে সোণাৰী কলেজৰ ফালৰ পৰা অহা 13টা পোষ্ট। ইয়াতে BRR তথা Grade-4ৰ পোষ্ট মুকলি কৰি দিছে। আৰু এইকেইটা পোষ্টৰ ক্ষেত্ৰত লগতে ইয়াতে এছিষ্টেণ্ট প্ৰফেচাৰৰ পোষ্টো আছে 4টা। তো এইকেইটাৰ বাবে কোৱালিফিকেশ্যনটো বেলেগ হ'ব, কিন্তু যিকেইটা Grade-3 বা Grade-4 সেইকেইটাৰ বিষয়ে মই জনাম। লেবৰেটৰী বিয়াৰৰ 6টা পোষ্ট আৰু লাইব্ৰেৰী বিয়াৰৰ আছে 1টা পোষ্ট। আৰু Grade-4 অৰ্থাৎ পিয়ন চকীদাৰ তেনেকুৱা পোষ্ট হ'ব, 2টা পোষ্ট আছে। আৰু এইকেইটা পোষ্টৰ বাবে বয়সৰ সময়সীমাটো আপ টু 40 ইয়াৰলৈকে পাৰে, কিন্তু এছিষ্টেণ্ট প্ৰফেচাৰৰ পোষ্টটোৰ কাৰণে বয়সৰ সময়সীমাটো কম। আৰু শিক্ষাগত অৰ্হতাৰ ক্ষেত্ৰত আপোনালোকে মন কৰক, যিখিনি লেবৰেটৰী বিয়াৰ, লাইব্ৰেৰী বিয়াৰ বা Grade-4 পোষ্ট আছে সেইকেইটা পোষ্টৰ বাবে ইয়াতে Class 8 পাছ দিছে মিনিমাম কোৱালিফিকেশ্যন। আৰু ইয়াত এটা কথা কৈছে যে যদি আপোনালোকে প্ৰভিঞ্চিয়েলাইজ কলেজত কাম কৰি আছে তেনেকুৱা কেণ্ডিডেটক বেছি প্ৰিফাৰেঞ্চ দিব, মানে অভিজ্ঞতা ইয়াতে বিচাৰিছে তেনেকুৱা। অভিজ্ঞতা নহ'লেও পাৰিব, কিন্তু যদি অভিজ্ঞতা থাকে আপুনি বেছি প্ৰিফাৰেঞ্চ লাভ কৰিব। তো আপোনালোকে ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব ইয়াতে এপ্লাই কৰোঁতেও, যিকেইটা Grade-4 পোষ্ট সেইকেইটাৰ বাবে 500 টকাৰ ডিমাণ্ড ড্ৰাফ্ট। আৰু এই এড্ৰেছটোলৈকে আপোনালোকৰ এপ্লিকেশ্যন পঠিয়াব লাগিব। 15 দিন সময় দিছে, এডভাৰ্টাইজমেণ্ট প্ৰকাশ পাইছে 31 ডিচেম্বৰ 2022ত। 15 দিন সময়, অৰ্থাৎ আপোনালোকে 15 তাৰিখলৈকে ধৰিব পাৰে এপ্লাইৰ টাইম। এপ্লিকেশ্যন ফৰ্ম, অফিচিয়েল ৱেবছাইট সকলো চেক কৰি চাব পাৰে, আমাৰ ৱেবছাইটলৈকে আহিব ডিছক্ৰিপশ্যনৰ লিংকৰ পৰা। আৰু আগন্তুক
স্বাস্থ্য বিভাগৰ বা এ পি ডি চি এল ফৰেষ্ট আছাম পুলিচ আদি এক্সামৰ বাবে যদি অসমীয়া মাধ্যমৰ পি ডি এফ কিতাপ বিচাৰে আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰিব। স্বাস্থ্য বিভাগৰ যিখন পি ডি এফ কিতাপ অসমীয়া মাধ্যমৰ মাথো 125 টকা, য'ত আপোনালোকে 8500 প্ৰশ্ন উত্তৰ পাব। এ পি ডি চি এল আৰু অন্যান্য এক্সামৰো পি ডি এফ আপোনালোকে ইয়াতে লাভ কৰিব। ধন্যবাদ।